নমস্কাৰ, মই ভাগ্যশ্ৰী আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আপোনালোকে যদি এটা হোৱাটছআপ একাউণ্ট ব্যৱহাৰ কৰি আছে তেন্তে আপোনালোকৰ বাবে বেয়া খবৰ, আৰু আপোনালোকৰ বৰ্তমান সময়ত হোৱাটছআপটো বিপদৰ বাঁহ হ'ব পাৰে। আৰু সেই হোৱাটছআপে বৰ্তমান সময়ত হেক হৈছে বহুতৰে, আৰু এটা সৰু ভুলৰ বাবে সেই হোৱাটছআপ একাউণ্টটো হেক হ'বলৈ ধৰিছে। আৰু তাৰ পৰা কেনেকৈ বাচিব বা কেনেকৈ সেই হেক হৈছে সেই সকলোখিনি জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। তেন্তে আৰম্ভ কৰোঁ আহক। হোৱাটছআপত হৈছে কি যে আপোনালোকলৈ, ধৰি লওক আপোনালৈ এটা মেছেজ আহিছে আৰু সেই মেছেজটোত এটা ভিডিঅ' আহিব, আৰু সেই ভিডিঅ'টোত আপোনালোকে যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ মোবাইলটো হেক হৈ যাব অট'মেটিক। আৰু আপোনালোকৰ যিবিলাক ডিটেইলছ থাকে সেইবিলাক আপোনালোকৰ, আচলতে মোবাইলটো আপোনালোকৰ সেই চেণ্ড কৰাজনে ব্যৱহাৰ কৰি থাকিব পাৰিব, আপোনালোকৰ কোনো অনুমতি তাত নিবিচাৰে, অৰ্থাৎ আপোনালোকৰ মোবাইলটোৱে হেক হৈ যাব। আৰু আচলতে হেকাৰসকলে সেই MP4 যিটো ফাইল থাকে ভিডিঅ', সেই MP4 ফাইলটোত কিছুমান কোড এক্সট্ৰাকৈ ভৰাই দিছে হেকিঙৰ বাবে, আৰু হেকাৰসকলে সেইটো ভৰাই সেই ভিডিঅ'টো আপোনালোকে প্ৰেৰণ কৰিব। আৰু প্ৰেৰণ কৰা সেই ভিডিঅ'টোত যদি আপোনালোকে ক্লিক কৰে বা আপোনালোকৰ ক্লিক নকৰিলেও বৰ্তমান সময়ত কৈছে যে সেইটো কনফাৰ্ম হোৱা নাই যে সেই ভিডিঅ'টোত যে ক্লিক কৰিলেই হ'ব বা আপোনালোকৰ সেই যিটো ভিডিঅ' থাকে সেইটো আহিলেই হ'ব, অৰ্থাৎ দুই প্ৰকাৰে হ'ব পাৰে। সেই ভিডিঅ'টো আপোনালোকৰ মোবাইললৈ আহিলেও সেইটো আপোনালোকৰ মোবাইলটো শেষ হ'ব পাৰে, আৰু আপোনালোকে ভিডিঅ'টোত ক্লিক কৰিলেও হ'ব পাৰে। গতিকে সাৱধান হ'ব, বৰ্তমান সময়ত যদি আপোনালোকৰ অচিনাকি নাম্বাৰৰ পৰা যিকোনো ভিডিঅ' আহে তেতিয়াহ'লে আপোনালোকৰ সেইবিলাকত ক্লিক নকৰিব। আৰু বিশেষ লক্ষণীয় কথা যে বৰ্তমান সময়ত আপোনালোকৰ যদি হোৱাটছএপৰ এপটোৰ ভাৰ্চন এইকেইটা হয় তেতিয়াহ'লে আপোনালোকৰ এইকেইটাৰ ভিতৰত কোনোবা এটা হ'ব পাৰে, যদি হয় তেতিয়াহ'লে আপোনালোকৰ সেই যিটো হেকিং বৰ্তমান হৈ আছে সেইটো আপোনালোকৰ হ'ব পাৰে, আৰু অতি সহজে এইকেইটা ভাৰ্চনত হৈ আছে হেকিংটো। আৰু আপোনালোকৰ বৰ্তমান এইটো বাচিবলৈ হ'লে আপোনালোকে হোৱাটছআপ এপটো অতি সোনকালে আপডেট কৰি লওক। আৰু হোৱাটছআপ এপ বুলি নহয়, যিবিলাক এপ থাকে সেইবিলাক আপোনালোকে পাহৰণিত বা আপোনালোকে নকৰোঁ এনেকৈ চলি যাব তেনেকৈ বুলি আপোনালোকে আপডেট নকৰাকৈ নাথাকিব। যিবিলাক এক্সট্ৰা এপ আছে যেনেকৈ ফেচবুক ধৰক বা যিবিলাক গুগল পে' ধৰি লওক, যিবিলাক এক্সট্ৰা আন এপসমূহ আছে সেই সকলোবিলাক আপোনালোকে আপডেট কৰি ল'ব, কাৰণ সেইবিলাক আপডেট নকৰাৰ ভুলতো কিছুমান ঘটনা হৈ গৈছে বৰ্তমান সময়ত। আৰু হোৱাটছআপো যদি আপোনালোকে আপডেট কৰা নাই তেন্তে কৰি ল'ব, আৰু এইটো বৰ্তমান আপোনালোকে এনেদৰে আপোনালোকে বাচিব পাৰিব। ইয়াৰ ওপৰত আপোনালোকে কোনো ধৰণৰ অচিনাকি তেনেকুৱা ভিডিঅ'ত ক্লিক নকৰে যেন। আৰু এইটোৱে আছিলে আপডেট আপোনালোকলৈ, আৰু বৰ্তমান সময়ত এইটো হৈ আছে গতিকে আপোনালোকে সাৱধান থাকিব। আৰু এইটোৱে আছিলে আপডেট। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম। বাই বাই।